নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এটা বিগ ব্ৰেকিং নিউজ অসম আৰক্ষীলৈ ভয় নকৰে কংগ্ৰেছে অসম আৰক্ষীক প্ৰত্যাহ্বান জনাই এতিয়া কংগ্ৰেছে যাত্ৰা অব্যাহত ৰাখিব এই কথা কংগ্ৰেছৰ তৰফৰ পৰা কোৱা হৈছে যে কংগ্ৰেছে যাত্ৰা চলাই যাব ৰাহুল গান্ধীক কোনেও বাধা দিব নোৱাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যদি নিয়ম উলংঘা কৰি যাত্ৰা কৰে তেনেহ'লে গ্ৰেপ্তাৰ কৰাৰ ভাবুকি প্ৰদান কৰা হৈছিল আৰু ইতিমধ্যে যোৰহাটত দেখিবলৈ পোৱা গৈছে প্ৰথমটো গোচৰ তৰা হৈছে কংগ্ৰেছ নেতাৰ বিৰুদ্ধে কিন্তু তাৰ মাজতে তাৰ এতিয়া দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ তৰফৰ পৰা প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে কোনো ধৰণৰ ভয় নকৰে মুখ্যমন্ত্ৰীলৈ ভয় নকৰে অসম পুলিচক প্ৰত্যাহ্বান জনাই কংগ্ৰেছে অব্যাহত ৰাখিব যাত্ৰা আমি ফুল প্লেট মাধ্যমৰ জৰিয়তে সবিশেষ লৈ অহাৰ চেষ্টা কৰিম মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ ভয় নকৰে কংগ্ৰেছে এটা ডাঙৰ খবৰ যিহেতু যাত্ৰা অব্যাহত আছে আৰক্ষীৰ সুৰক্ষা নাপালেও কংগ্ৰেছে যাত্ৰা কৰিব এই মন্তব্য কংগ্ৰেছৰ তৰফৰ পৰা কোৱা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ প্ৰতিক্ৰিয়া এতিয়া এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ আমি অনুমতি লৈ যাত্ৰা কৰিছোঁ এই মন্তব্য কৰিছে ভূপেন বৰাই এখন বিমান আনিবলৈ যোৰহাট বন্ধ কৰিব পাৰে আৰু সমান্তৰালকৈ কৈছে জে পি নাড্ডাই গুৱাহাটীত পদযাত্ৰা কৰিব পাৰে এই অভিযোগ ভূপেন বৰাৰ জনতাই ৰাহুল গান্ধীক বিচাৰে আৰু আমি ৰাহুল গান্ধীক জনতাৰ মাজেৰে লৈ গৈছোঁ লৈ যাম পুলিচে কি সুৰক্ষা দিব জনতাইহে আমাক সুৰক্ষা দিব এই মন্তব্য এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ জনতা জনাৰ্দন জনতাই আমাৰ ভাগ্য লিখিব পুনৰবালৈ কৰিছোঁ এটা ডাঙৰ খবৰ যে আমি সাজু আছোঁ জেলত দি দিয়ক প্ৰয়োজনত আমাক জেলত ভৰাই থওক তথাপিও আমি ডৰ ভয় নকৰোঁ আমি অব্যাহত ৰাখিম আমাৰ যাত্ৰা ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰাৰ মাজতে দেখিবলৈ পোৱা গৈছিল যোৰহাটত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল যাৰ বাবে এগৰাকী কংগ্ৰেছ নেতাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল কেছ ৰেজিষ্টাৰ কৰা হৈছিল প্ৰথমটো কেছ ৰেজিষ্টাৰ আৰু উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছিল আৰু সেই দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু তাৰ মাজতেই ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল যে যদিহে ভাৰতজোৰো যাত্ৰাৰ যি যাত্ৰা চলি আছে ভাৰতজোৰো ন্যায় যাত্ৰাত যদি নিয়ম উলংঘা কৰি যাত্ৰা কৰে তেনেহ'লে আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব কিন্তু যাত্ৰাৰ কালত কোনো ধৰণৰ আমনি নকৰে প্ৰশাসনে বাধা আৰোপ নকৰে কিন্তু পৰৱৰ্তী পৰ্যায়তে তেখেতৰ বিৰুদ্ধে তেখেতসকলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব আৰু গ্ৰেপ্তাৰ কৰা হ'ব পৰৱৰ্তী পৰ্যায়ত এই ভাবুকি দিছিল এই হুংকাৰ প্ৰদান কৰিছিল আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সেই মন্তব্য কৰাৰ পিছ মুহূৰ্ততেই যোৰহাটত কে বি বাইজুৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ল অৰ্থাৎ যিগৰাকী দায়িত্বত আছিল ভাৰতজোৰো ন্যায় যাত্ৰা ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰাৰ দায়িত্বত থকা এইগৰাকী কে বি বাইজুৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ল অৰ্থাৎ উচতনি দিয়াৰ বাবে বা পথ সলনি কৰাৰ বাবে উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱাৰ বাবে এতিয়া গেছ ৰুজু কৰা হ'ল আৰু তাৰপিছতেই এতিয়া এ পি চি চি সভাপতি ভূপেন বৰাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেখেতে কৈছে আমি ভয় নকৰোঁ ৰাহুল গান্ধীক আমি জনতাৰ মাজলৈ লৈয়ে যাম ৰাহুল গান্ধীক জনতাই বিচাৰে গতিকে আমি প্ৰশাসনলৈ ভয় নকৰোঁ ৰাহুল গান্ধীয়ে যাত্ৰা অব্যাহত ৰাখিব প্ৰয়োজনত আমাক জেলত ভৰাই থওক কি কৈছিল ভূপেন বৰাই এই মুহূৰ্তত ভূপেন বৰাৰ মন্তব্য শুনাই লোৱাৰ চেষ্টা কৰিম বিজেপি কো যাকে মিলা হম চিফ সেক্রেটারি কা অফিস মে যাকে হোম কমিশনার কো মিলা হমনে কাগজ দেখা হ্যা ডিজিপি নে হমকো বোলা যা পুলিশ পোর্টাল মে দে দো হমনে দে দিয়া তো ক্যা মতলব হ্যা তো এক এরোপ্লেন লানে কে লিয়ে এক এরোপ্লেন লানে কে লিয়ে পুরা যোরহাট বন্ধ কর সকতা হ্যা ইয়ে জে পি নাড্ডা জি গুয়াহাটি কা বিচ সে পদযাত্রা কর সকতা হ্যা তো জনতা চাহতা হ্যা যোরহাট কা আদমি চাহতা হ্যা রাহুল গান্ধী হামারা বিচ সে যায় हमने राहुल गांधी को जनता का बीच से लेके गया आपको सुरक्षा नहीं दी जाएगी फिर क्या करेंगे आप नहीं ये तो क्या सुरक्षा देगा जनता सुरक्षा देगा जनता सुरक्षा जनता जनार्दन हमारा लिए भाग्य बिरता है हमारा भाग्य में जो लिखेगा असम का जनता जोरहाट का जनता लिखेगा ठीक है रेडी है जेल डाल दो हमने मांगा था परमिशन हमने मांगा था हम डीजीपी को जाके मिला हम चीफ सेक्रेटरी का ऑफिस में जाके होम कमिश्नर को मिला हमने कागज देखा है डीजीपी ने हमको बोला जा पुलिस पोर्टल में दे दो हमने दे दिया तो क्या मतलब है तो एक एरोप्लेन लाने के लिए पूरा जोरहाट बंद कर सकता है ये जेपी नड्डा जी गुवाहाटी का बीच से पदयात्रा कर सकता है तो जनता चाहता है जोरहाट का आदमी चाहता है राहुल गांधी हमारा बीच से जाए
हमने राहुल गांधी को जनता का बीच से लेके गया। आपको सुरक्षा नहीं दी जाएगी फिर क्या करेंगे आप? नहीं, ये तो क्या सुरक्षा देगा, जनता सुरक्षा देगा, जनता सुरक्षा, जनता जनार्दन हमारा लिए भाग्य बिरता है। हमारा भाग्य में जो लिखेगा असम का जनता, जोरहाट का जनता लिखेगा। ठीक है, रेडी है, जेल डाल दो। हमने আৰু এয়া আছিল এপিচিচি সভাপতি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া, অৰ্থাৎ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিয়ম উলংঘা কৰিলে গ্ৰেপ্তাৰ কৰা হ'ব বুলি ভাবুকি প্ৰদান কৰা হৈছিল বা হুংকাৰ প্ৰদান কৰিছিল। আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এতিয়া এপিচিচি সভাপতি ভূপেন বৰাই কৈছে পৰিজনক আমাক জেলত দি দিয়ক, আমি আৰক্ষীলৈ ভয় কৰি আমাৰ যাত্ৰা বন্ধ নকৰোঁ বা স্থগিত নানাখোঁ, কিয়নো ৰাহুল গান্ধীক জনতাই বিচাৰিছে, অসমৰ জনতাই, যোৰহাটৰ জনতাই বিচাৰিছে ৰাহুল গান্ধীক, আৰু জনতাৰ বাবে জনতাৰ মাজলৈ যাব কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী। এনেদৰে এক প্ৰতিক্ৰিয়া ব্যক্ত কৰা বা এক প্ৰকাৰে প্ৰত্যুত্তৰ প্ৰদান কৰিছে এতিয়া এ পি চি চি সভাপতি ভূপেন বৰাই, যিহেতু আজিৰ দিনটোত যোৰহাটত দেখিবলৈ পোৱা গৈছিল ৰাহুল গান্ধীৰ জনসভা বা পদযাত্ৰাৰ লগতে শোভাযাত্ৰা আছিল, আৰু সেই তাৰ মাজতে ঠিক যাত্ৰা অব্যাহত থকাৰ মাজতেই এক উচ্ছৃংখল পৰিৱেশে, বিশৃংখল পৰিৱেশৰ সৃষ্টি হৈছিল, য'ত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছিল, যে নিয়ম উলংঘা কৰাৰ অভিযোগ উত্থাপন হৈছিল, আৰু যাৰ বাবে ভাৰতজোৰো ন্যায় যাত্ৰাৰ দায়িত্বত থকা কে বি বাইজুৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল। আৰু ঠিক তাৰ পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাবুকি প্ৰদান কৰিছিল যে নিয়ম উলংঘা কৰি যদি যাত্ৰা কৰে তেনেহ'লে পৰৱৰ্তী পৰ্যায়ত কেছ ৰুজু হ'ব, আৰু হয়তো 24ৰ লোকসভা নিৰ্বাচনৰ পিছতেই গ্ৰেপ্তাৰ কৰা হ'ব সেইসকল লোকক, অৰ্থাৎ কংগ্ৰেছ নেতাক। এনেদৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাবুকি প্ৰদান কৰিছিল, আৰু তাৰ পিছতে এনেদৰে এতিয়া এ পি চি চি সভাপতি ভূপেন বৰাই সেই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। এই মুহূৰ্তত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছিল, কি ভাবুকি প্ৰদান কৰিছিল কংগ্ৰেছ নেতাক, সেই মন্তব্য আছে, মন্তব্য শুনাই লোৱাৰ চেষ্টা কৰিম। গুৱাহাটীৰ মাজেৰে জোৰ কৰি গ'লে যাব, মানুহৰ গালি খাব, মোৰ কি আছে? মইতো কংগ্ৰেছক হেল্প কৰিছোঁ যে গুৱাহাটীৰ মাজেদি নাযাব, গোটেইখন গালি খাব। পিছত যদি জোৰ কৰি যাব খোজে যাব, পিছত মই কেছ ৰেজিষ্টাৰ কৰি ল'ম। তাতে মোৰ কেভেলকেডত দুটা টাৰ্গেট আছে, সেই দুটাক মই পিছত এৰেষ্ট কৰি ল'ম। সেই কেভেলকেজত দুজন বদমাছ মানুহ আছে, যেতিয়া লাহেকৈ গুৱাহাটী পাৰ হ'ব মই কোনোবা এটা সময়ত দুটাক এৰেষ্ট কৰি ল'ম। আমাৰ লগত ক'ত টক্কৰ ল'ব পাৰিব? আইন যদি ভাঙে মই ইয়াততো বাধা তাধা নিদিওঁ, কেছ ৰেজিষ্টাৰ হৈ কৰি থৈ দিম, পিছত যি দুজনক উঠাব লাগে মই উঠাই লৈ আহিম। এইটো আছে এছ পি জিৰ এজন পুৰণা ইন্সপেক্টৰ যোনে জেকাই আছে যে গুৱাহাটীৰ মাজেদি যাব লাগে। যদি গুৱাহাটীৰ মাজেদি বিজেপিও নাযায়, যাই যদি যাব জোৰ কৰি মই কাকো বাধা নিদিওঁ, পিছত মই ধৰি ল'ম। মই জানো কোনে জেক মাৰি আছে, কংগ্ৰেছতো চবেই মোক যি কথা কৈয়ে আছে, যি দুজনে জেক মাৰি আছে যে গুৱাহাটীৰ মাজেৰে বল ভাঙি দে আইন, মই আইন ভাঙোতে একোৱে নকৰোঁ। কোনে এইবিলাকত পুলিচে যুঁজ বাগৰ কৰি, কোনে নেশ্যনেল মিডিয়াক হাইপ কৰাব? যাওঁতে যাব, কিন্তু আইন ভঙাৰ কাৰণে কেছ ৰেজিষ্টাৰ কৰি শিলিগুৰি পোৱাৰ লগে লগে মই এৰেষ্ট কৰি লৈ আহিম। নাড্ডাৰ যাত্ৰাটো তেনেকুৱা নহয়, নাড্ডাৰ যাত্ৰাটো দুইফালে মানুহ ৰখি আছে আৰু নাড্ডাৰ এখন গাড়ী গৈ আছে। এইটোৰ লগত আপেল আৰু কমলা কম্পেয়াৰ নহয়। মই এতিয়াও কৈছোঁতো গ'লে যাওক না, কিমান সা আছে আপোনালোকেও চাই ল'ব। কৈ নেই ৰোকা যায়গা, হাম খালি কেছ ৰেজিষ্টাৰ কৰেগা, আৰু কাফিলা মে যো দো ব্যক্তি হে ও দো ব্যক্তিকো বাদ মে মে এৰেষ্ট কৰ লুঙ্গা দো তিন মহিনা কা বাদ। আগৰ কৈ কানুন তোড়তা হে ইমিডিয়েটলি হাম শ্ব অফ মে নহীঁ যাওঁগা, উনকো জানে দুঙ্গা। ফির বাদ মে উহা মে দো ব্যক্তি হে, এক এস পি জি কা পেহলে নৌকরি করতা থা, এসা জো দো ব্যক্তি হে উনকো তিন চার মহিনা কা বাদ মে সরকারি মেহমান বুলাকে লেকে আউঙ্গা। হামনে বোল দিয়া হো কি সিটি কা অন্দর সে নহীঁ জানা হে, মেডিকেল কলেজ হে, নার্সিং হোম হে, আপ অল্টারনেটিভ রাস্তা জো ভি আপ মাঙ্গেগা হাম আপকো অনুমতি দে দুঙ্গা, লেকিন আপ সিটি কা অন্দর সে হি জানে কা জেট করেগা তো মে কই পুলিশ উলিশ কা ব্যবস্থা নেই করুঙ্গা, মে ভায়োলেশন কা কেস রেজিস্টার কর লুঙ্গা, আর বাদ মে দো তিন মহিনা সুনাও কা বাদ মে এরেস্ট কর লুঙ্গা, অভি মে কুছ নেই করুঙ্গা।
আৰু এয়া আছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য এক প্ৰকাৰে ভাবুকি প্ৰদান কৰিছিল যে যাত্ৰাৰ কালত যদি নিয়ম উলংঘা কৰে বা নীতি নিয়মৰ বাহিৰে যদি যাত্ৰা কৰে তেনেহলে আমি প্ৰশাসনে বা আৰক্ষীয়ে কোনো ধৰণৰ বাধা নিদিয়ে কিন্তু ঠিক পিছ মুহূৰ্ততে সেইসকল কংগ্ৰেছ নেতাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব আৰু পৰৱৰ্তী পৰ্যায়ত তেখেতসকলক গ্ৰেপ্তাৰ কৰা হ'ব অৰ্থাৎ চৰকাৰী আলহী হিচাপে অসমলৈ লৈ অহা হ'ব এনেদৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হৈছিল কংগ্ৰেছৰ ভাৰতজোৰো ন্যায় যাত্ৰাৰ ঠিক চলি থকাৰ মাজতেই পুনৰবাৰ উল্লেখ কৰিছোঁ আজিৰ দিনটো যিহেতু কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে যোৰহাটত যাত্ৰা অব্যাহত ৰাখিছে আৰু ঠিক তাৰ মাজতেই এক উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে ন্যায় যাত্ৰাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে য'ত আৰক্ষীৰ অসম চৰকাৰৰ অভিযোগ বা বিজেপিৰ অভিযোগ যে এতিয়া বিজেপিয়ে নিয়ম উলংঘা কৰিছে বা পথৰ যিসমূহ পথ অনুমতি নোলোৱাকৈ মৰিয়নিত অনুমতি লাভ নকৰাকৈ এনেদৰে ভাৰতজোৰো ন্যায় যাত্ৰা চলাই গৈছে গতিকে যিগৰাকী দায়িত্বত আছিল ভাৰতজোৰো ন্যায় যাত্ৰাৰ দায়িত্বত থকা কে বি বাইজুৰ বিৰুদ্ধে এতিয়া গোচৰ ৰুজু কৰা হৈছে প্ৰথমটো গোচৰ আহি পৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ভাবুকি প্ৰদান কৰাৰ পিছতেই এতিয়া কংগ্ৰেছৰ বিৰুদ্ধে প্ৰথমটো গোচৰ কেছ ৰেজিষ্টাৰ হৈছে কে বি বাইজুৰ বিৰুদ্ধে কেছ ৰেজিষ্টাৰ হোৱা পৰিলক্ষিত হৈছে আৰু তাৰপিছতে দেখিবলৈ পোৱা গ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে আৰু যিহেতু বৰ্তমান আজিৰ দিনটোত যোৰহাটত উত্তপ্ত হৈ পৰা পৰিলক্ষিত হৈছে আৰু একাংশ লোকে সমাগম হৈছে ৰাহুল গান্ধীক ওচৰৰ পৰা চাবলৈ এতিয়া ৰাইজে ভিৰ কৰাৰ সমান্তৰালভাৱে আন এক কিছু দৃশ্যাংশও দেখিবলৈ পোৱা গ'ল আজিৰ দিনটোত আৰু এই মুহূৰ্তত আজিৰ নিশাটো যিহেতু যোৰহাটত কটাইছে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে ভাৰতজোৰো ন্যায় যাত্ৰা অন্ত পেলোৱা হৈছে যোৰহাট টাউনত আৰু তাৰপিছতেই নিশাটো এতিয়া শিবিৰ পাতিছে সাংসদ ৰাহুল গান্ধীয়ে যোৰহাটত শিবিৰ পাতিছে আৰু আমি এই মুহূৰ্তত পোনপটীয়াভাৱে যোৰহাটৰ পৰা ঋতুৰাজ বৰাৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম য'ত ৰাহুল গান্ধীয়ে কেনেদৰে শিবিৰ পাতি তাত আছে সেই দৃশ্যাংশ বা সেই কিছু মুহূৰ্ত এই মুহূৰ্ত দেখাই লোৱাৰ বা শুনাই লোৱাৰ চেষ্টা কৰিম প্ৰৱেশ কৰিছে তেতিয়া কিন্তু বিশাল জনসভা তেওঁ অংশগ্ৰহণ কৰিছিলে আৰু বিশাল ৰোড শ্ব' তেওঁ অংশগ্ৰহণ কৰিছিলে হালুৱাটিঙত তেওঁ বিশাল জনসভা অংশগ্ৰহণ কৰি আমগুৰিৰ দিশে তেওঁ ৰাওনা হৈছিলে আমগুৰিৰ পৰা পুথি নদীত তেওঁ আহৰণ কৰিছিলে তাৰপিছত যোৰহাটত যি তেওঁ পদযাত্ৰা কৰিলে কিন্তু বিশাল যোৰহাটত যেনিয়ে চাই কেৱল মানুহ মানুহ আৰু মানুহ লোকে লুকায়ন হোৱা এক পৰিৱেশে বিৰাজ কৰিছিলে অৰ্থাৎ ৰাহুল গান্ধীৰ এই যাত্ৰা কংগ্ৰেছৰ যুৱৰাজগৰাকীৰ এই যাত্ৰাই কিন্তু সমুখত লোকসভা নিৰ্বাচন এক নিৰ্বাচনী বতাহ বলাৰ দৰে বলিছে ৰাইজ জ্বলাবলৈ ওলাই আহিছে ঢোলে ডগৰে তেওঁক আদৰণি জনাইছে যোৰহাটতেই নহয় হালুৱাটিঙৰ পৰা অৰ্থাৎ শিৱসাগৰ জিলাৰ আমগুৰি হালুৱাটিঙৰ পৰা মৰিয়নি ন কছাৰী যোৰহাটৰ বিভিন্ন প্ৰান্তত কিন্তু ৰাহুল গান্ধীক বিপুলভাৱে আদৰণি জনোৱা দেখিবলৈ পোৱা গৈছিলে চান্দন মহন্ত মই এটা পৰিৱেশ এনবি নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই দিব বিচাৰিছোঁ এই স্থানতেই যোৰহাটৰ ৰংদৈত ৰংদৈ পথাৰ ৰংদৈ থানাৰ সমীপত তেওঁ নিশাটো কটাইছে গতিকে সেই স্থানটো আমি দেখুৱাইছোঁ কটকটীয়া নিৰাপত্তা বেষ্টনী দেখিবলৈ পোৱা গৈছে ইয়াৰ মাজতেই তেওঁ নিশাটো কটাব আৰু কালিলৈ পুৱা তেওঁ মাজুলীলৈ ৰাওনা হ'ব মাজুলীৰ পৰা উত্তৰ অসমতো তেওঁ এনেধৰণে বিশাল শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব বিশাল পদযাত্ৰাত অংশগ্ৰহণ কৰিব মুঠৰ ওপৰত চান্তনু মহন্ত উজনি অসমত ৰাহুল গান্ধীৰ এই ভাৰতজোৰো ন্যায় যাত্ৰাই কিন্তু ব্যাপক প্ৰভাৱ পৰিছে বুলি ক'ব লাগিব চৌদিশে লোকে লোকাৰণ্য হোৱা পৰিৱেশ যেতিয়া তেখেতে যাত্ৰা কৰিছিলে আমগুৰিৰ পৰা হালুৱাটিঙৰ পৰা আমগুৰিৰ পথেৰে তেওঁ যেতিয়া যাত্ৰা কৰিছিলে আমগুৰিত বিজেপিৰ এখন সভাৰ ডাইচ ৰৈ আছিলে উদ্যমী যি এতিয়া সেই বিষয়টোত ৰাইজ ৰৈ আছিলে মহিলাসকল ৰৈ আছিলে আৰু মই সহযোগী মেকক সমগ্ৰ পৰিৱেশটো দেখাৰ বাবে অনুৰোধ জনাইছোঁ তেতিয়া বিজেপিৰ মহিলাসকলে তেওঁক আচলতে আৱৰি ধৰিছিলে আৱৰি ধৰাৰ পিছত তেখেতক সেই মহিলাসকলৰ কাষলৈ গৈছিলে অৰ্থাৎ যেনিয়ে তেনিয়ে কেৱল মুঠতে ৰাহুল গান্ধীৰ এই যি ভাৰতজোৰো ন্যায় যাত্ৰাৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছিলে উজনি অসমৰ যোৰহাটৰ কথা যদি আমি বিশেষ ক'বলৈ যাওঁ যোৰহাটৰ লাহতীৰ পৰা যোৰহাটৰ বুকুৱেদি যেতিয়া এই ন্যায় যাত্ৰাৰ পদযাত্ৰা কৰিছিলে সেই পদযাত্ৰাত কিন্তু লোকে লোকায়ন হোৱা মই পুনৰ কৈছোঁ যেনিয়ে চাই তেনিয়ে কেৱল মানুহ মানুহ আৰু মানুহ মানুহ দেখিবলৈ পোৱা গৈছিলে সকলোৱে তেখেতক উষ্ম আদৰণি জনোৱা দেখিবলৈ পোৱা গৈছিলে ইয়াৰ পৰা এটা কথা কিন্তু চান্দন মহন্ত ঋতুৰাজ বৰাই পোনপটীয়া সম্প্ৰচাৰ দেখুৱা দেখিবলৈ পোৱা গৈছে আৰু এনেদৰে আজি যোৰহাটত যিহেতু শিবিৰ পাতিছে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে কটকটীয়া নিৰাপত্তাৰ বেষ্ট মাজত যোৰহাটত শিবিৰ পতা পৰিলক্ষিত হৈছে আৰু আজি যোৰহাটত থাকি নিশাটো কটাই কাইলৈ মাজুলীলৈ গতি কৰিব কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী অৰ্থাৎ ভাৰতজোৰো ন্যায় যাত্ৰালৈ প্ৰৱেশ কৰা হ'ব মাজুলীত আৰু মাজুলীলৈ এতিয়া যাব কেনেদৰে সেই প্ৰশ্ন এতিয়া সৰ্বত্ৰে উত্থাপন হৈছে ফেৰী লাভ কৰিবনে নকৰে কিন্তু কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈ এটা কথা উল্লেখ কৰিছিল চৰকাৰে যদি ফেৰী প্ৰদান কৰাত অপাৰগ হয় তেনেহ'লে টুলুঙা নাও লৈ ব্ৰহ্মপুত্ৰ পাৰ হৈ মাজুলীত প্ৰৱেশ কৰিব কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে
আৰু এই কথা উল্লেখ কৰা হৈছিল আৰু সকলো বাধা নেউচি ৰাহুল গান্ধীয়ে নিজৰ গন্তব্য স্থানলৈ গতি কৰিবই এই কথা কোৱা হৈছে কংগ্ৰেছৰ তৰফৰ পৰা কিন্তু আজিৰ দিনৰ ভাগত জোৰহাটত দেখিবলৈ পোৱা গ'ল এক উত্তপ্ত পৰিস্থিতি অৰ্থাৎ নিয়ম উলংঘা কৰাৰ অভিযোগ উত্থাপন হৈছে য'ত যি অনুমতি লাভ কৰা নাছিল মৰিয়নীত আৰু সেই অনুমতি লাভ নকৰা স্থানতো কংগ্ৰেছৰ ভাৰতজোৰো ন্যায় যাত্ৰা অব্যাহত ৰাখিলে বা চলাই গ'ল এই অভিযোগ উত্থাপন হৈছে আৰু যাৰ বাবে প্ৰথমটো কেছ ৰেজিষ্টাৰ হৈছে এতিয়া কংগ্ৰেছ নেতা বা কংগ্ৰেছৰ কে বি বাইজুৰ বিৰুদ্ধে প্ৰথমটো গোচৰ ৰুজু হোৱা পৰিলক্ষিত হৈছে কিন্তু সমান্তৰালকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি দিনৰ ভাগত কংগ্ৰেছক ভাবুকি প্ৰদান কৰিছিল যে কৈছিল যে যাত্ৰাৰ সময়ত যদি নিয়ম উলংঘা কৰে প্ৰশাসনে বা আৰক্ষীয়ে কোনো ধৰণৰ বাধা নিদিয়ে কিন্তু ফিজ ঠিক তাৰ পিছ মুহূৰ্ততেই কংগ্ৰেছৰ নেতাসকলৰ বিৰুদ্ধে ৰুজু কৰা হ'ব গোচৰ আৰু তাৰ ঠিক পিছতেই হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে কংগ্ৰেছ নেতা অৰ্থাৎ প্ৰশ্ন উদয় হৈছে এই মুহূৰ্তত যে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে অসমত ভাৰতজোৰো ন্যায় যাত্ৰা কৰি এতিয়া গ্ৰেপ্তাৰ হ'ব নেকি লক্ষণীয় বিষয়টো হৈছে যোৰহাটত এতিয়া হাজাৰ হাজাৰ লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে কংগ্ৰেছৰ ৰেলীত বা যাত্ৰাত অংশগ্ৰহণ কৰিছে একাংশ লোকে ভিৰ হৈছে জনসমাগম হৈছে কিন্তু তাৰ ঠিক মাজতেই এতিয়া প্ৰত্যুত্তৰ প্ৰদান কৰিছে যে অসম চৰকাৰক ভয় নকৰে কংগ্ৰেছে অসম আৰক্ষীক ভয় নকৰে অসম আৰক্ষী বা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনাই কংগ্ৰেছে যাত্ৰা অব্যাহত ৰাখিব এই মুহূৰ্তত পুনৰবাৰ আমি ভূপেন বৰাই কি মন্তব্য কৰিছিল যে কি প্ৰত্যাহ্বান জনাইছিল কেনেদৰে তেখেতে হিন্দীত নিজৰ ভাৱ প্ৰকাশ কৰিছে হিন্দীত তেখেতে যে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে যাত্ৰা অব্যাহত ৰাখিব প্ৰয়োজনত পুলিচে জেলত ভৰাই ৰাখক আমাক কাৰাগাৰত দিয়ক তথাপি আমাৰ যাত্ৰা অব্যাহত থাকিব হিন্দীত কি কৈছিল ভূপেন বৰাই সেই মন্তব্য পুনৰবাৰ শুনাই লোৱাৰ চেষ্টা কৰিম हमने मांगा था परमिशन हमने मांगा था हम डीजीपी को जाके मिला हम चीफ सेक्रेटरी का ऑफिस में जाके होम कमिश्नर को मिला हमने कागज देखा है डीजीपी ने हमको बोला जा पुलिस पोर्टल में दे दो हमने दे दिया तो क्या मतलब है तो एक एरोप्लेन लाने के लिए पूरा जोरहाट बंद कर सकता है ये जेपी नड्डा जी गुवाहाटी का 20 से पदों यात्रा कर सकता है तो जनता चाहता है जोरहाट का आदमी चाहता है राहुल गांधी हमारा 20 से जाए हमने राहुल गांधी को जनता का बीच से लेकर गया आपको सुरक्षा नहीं दी जाएगी फिर क्या करेंगे आप नहीं ये तो क्या सुरक्षा देगा जनता सुरक्षा देगा जनता सुरक्षा जनता जनार्दन हमारे लिए भाग्य बिरता है हमारा भाग्य में जो लिखेगा असम का जनता जोरहाट का जनता लिखेगा ठीक है रेडी है जेल डाल दो हमने मांगा था परमिशन हमने मांगा था हम डीजीपी को जाके मिला हम चीफ सेक्रेटरी का ऑफिस में जाके होम कमिश्नर को मिला हमने कागज देखा है डीजीपी ने हमको बोला जा पुलिस पोर्टल में दे दो हमने दे दिया तो क्या मतलब है तो एक एरोप्लेन लाने के लिए पूरा जोरहाट बंद कर सकता है ये जेपी नड्डा जी गुवाहाटी का 20 से पदों यात्रा कर सकता है तो जनता चाहता है जोरहाट का आदमी चाहता है राहुल गांधी हमारा 20 से जाए हमने राहुल गांधी को जनता का 20 से लेकर गया आपको सुरक्षा नहीं दी जाएगी फिर क्या करेंगे आप नहीं ये तो क्या सुरक्षा देगा जनता सुरक्षा देगा जनता सुरक्षा जनता जनार्दन हमारे लिए भाग्य बिरता है हमारा भाग्य में जो लिखेगा असम का जनता जोरहाट का जनता लिखेगा और यह सुरक्षा रेडी है एपीसीसी सभापति भूपेन बरार प्रतिक्रिया अर्थात राज्य मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मार मंतव्य प्रतिक्रिया प्रकाश कर देखने को पा गई मुहूर्त आज दिन भगत न्याय जात्रा भारतजोरो न्याय जात्रा কি উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছিল যোৰহাটত সেই দৃশ্যাংশ উইথ এম্বিয়েন্স আমি দেখার চেষ্টা করি দৃশ্যাংশ দেখার চেষ্টা করছো এনেদরে উত্তপ্ত পরিবেশে বিরাজ করেছিল আজি দিনের ভাগত যোৰহাটত যেহেতু ভারতজোড়ো ন্যায় যাত্রা আর চলি আছিল আর ঠিক এই অভিযোগ উত্থাপন হয়েছে কংগ্রেসের বিরুদ্ধে যে কংগ্রেসে এবার প্রটোকল ভঙ্গ করেছে নিয়ম উলঙ্ঘা করেছে যত নিয়ম উলঙ্ঘা করে এনেদরে মরিয়নীত অনুমতি লাভ নকরার সত্ত্বেও
জনতাৰ মাজৰে এনেদৰে বা নগৰৰ চহৰৰ মাজৰে এনেদৰে ভাৰতৰ ন্যায় যাত্ৰা চলাই গৰকে অভিযোগ উত্থাপন হোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত পুনৰবাৰ আমি এই মন্তব্য শুনোৱাৰ চেষ্টা কৰিম যে ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই গ্ৰেপ্তাৰ কৰাৰ বা এৰেষ্ট কৰাৰ ভাবুকি প্ৰদান কৰিছিল সেই মন্তব্য শুনোৱাৰ চেষ্টা কৰিম সমান্তৰালকৈ কিন্তু ৰাজ্যৰ আৰক্ষী প্ৰশাসন বা ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মালৈ ভয় নকৰো এক প্ৰকাৰে এই কথা উল্লেখ কৰিছে এপিচিচি সভাপতি ভূপেন বৰাই অৰ্থাৎ কংগ্ৰেছে মুহূৰ্তত এই মুহূৰ্তত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা কি কৈছিল সেই মন্তব্য পুনৰ শুনাৰ চেষ্টা কৰো স্যার গুৱাহাটীৰ মাজেৰে জোৰ কৰি গলে যাব মানুহৰ গালি খাব মোৰ কি আছে মইতো কংগ্ৰেছক হেল্প কৰিছো যে গুৱাহাটীৰ মাজেদি নাযাব গোটেইখন গালি খাব যদি জোৰ কৰি যাব খোজে যাব পিছত মই কেছ ৰেজিষ্টাৰ কৰি ল'ম তাতে মোৰ কেভেলকেডৰ দুটা টাৰ্গেট আছে সেই দুটাক মই পিছত এৰেষ্ট কৰি ল'ম সেই কেভেলকেজত দুজন বদমাছ মানুহ আছে যেতিয়া লাহেকৈ গুৱাহাটী পাৰ হ'ব মই কোনোবা এটা সময়ত দুটাক এৰেষ্ট কৰি ল'ম আমাৰ লগত ক'ত টক্কৰ ল'ব পাৰিব আইন যদি ভাঙে মই ইয়াতো বাধা তাধা নিদিওঁ কেছ ৰেজিষ্টাৰ হৈ কৰি থৈ দিম পিছত যি দুজনক উঠাব লাগে মই উঠাই লৈ আহিম এইটো আছে এছ পি জিৰ এজন পুৰণা ইন্সপেক্টৰ যোনে জেকাই আছে যে গুৱাহাটীৰ মাজেদি যাব লাগে যদি গুৱাহাটীৰ মাজেদি বিজেপিও নাযায় যাই যদি যাব জোৰ কৰি মই কাকো বাধা নিদিওঁ পিছত মই ধৰি ল'ম মই জানো কোনে জেক মাৰি আছে কংগ্ৰেছতো চবেই মোক যি কথা কৈয়ে আছে যি দুজনে জেক মাৰি আছে যে গুৱাহাটীৰ মাজেৰে বল ভাঙি দে আইন মই আইন ভাঙোতে একোৱে নকৰোঁ কোনে এইবিলাকত পুলিচে যুঁজ বাগৰ কৰি কোনে নেশ্যনেল মিডিয়াক হাইপ কৰাব যাওঁতে যাব কিন্তু আইন ভঙাৰ কাৰণে কেছ